Namaskar. Baksung Block Primary Health Center or Uddugot, Katai Sonari, Hukrabare, Onustito Huizai, Edi Bihek Saisto Kibir, Newsnar Ek Potibedon. Jorhat Jilar Jalukonibari Uchotor Maidomik Bedaleot. এদিনিয়াকৈ অনুষ্ঠিত কৰা হয় এটি বিনামূলীয়া বিশেষ স্বাস্থ্য শিবিৰ লগতে এখন সজাগতা সভা এই জালুকনিবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত বাকসুং প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ সৌজন্যত আৰু জিলা স্বাস্থ্য সমিতিৰ উদ্যোগত আমি স্বাস্থ্য অভিযানৰ 6 নম্বৰৰ এই হেলথ কেম্প অনুষ্ঠিত কৰিছোঁ ইয়াত আমাৰ এতিয়ালৈকে প্ৰায় 200 অধিক ৰোগীয়ে চিকিৎসা লৈছে আৰু ৰোগী আহি আছে আমি বিভিন্ন বিষয়ৰ বিভিন্ন বিভাগৰ চিকিৎসকসকলক ইয়াতে আমন্ত্ৰণ কৰি আনিছো সকলোৱে ইয়াতে উপকৃত হৈছে আমাৰ আৰু অলপ সময় এই অনুষ্ঠান চলি থাকিব আমি এই কাৰ্যত সফল হৈছো বুলি ভাবো আমি বিশেষকৈ প্ৰসূতি আৰু শিশু মাতৃৰ চিকিৎসাৰ ক্ষেত্ৰত বেছিকৈ গুৰুত্ব দিছো ইয়াৰ পৰিও আমাৰ যিবোৰ লাইন ডিপাৰ্টমেণ্ট আছে আমাৰ মেলেৰিয়া হক লেপ্ৰসি হক টিবি হক সকলো বিভাগতে আমি চিকিৎসা সেৱা আগবঢ়াবলৈ ইয়াতে যত্ন কৰিছোঁ এতিয়ালৈকে 200 ৰ অধিক ৰোগী আমাৰ চিকিৎসা লৈ গৈছে আৰু আমাৰ কেম্প চলি আছে আৰু তাতকৈ বেছি হ'ব বুলি আমি আশা কৰিছোঁ উল্লেখযোগ্য যে জৰহাট জিলা স্বাস্থ্য সমিতিৰ সহযোগত আৰু বাকসুং প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰই আয়োজন কৰা উক্ত অনুষ্ঠানটি ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ স্বাস্থ্য সেৱা অভিযান ছয়ৰ অধীনত অনুষ্ঠিত কৰা হয় মই ডক্টৰ বিদিত গগৈ আজি বাকসুং ব্লক পি চি আণ্ডাৰত এদিনীয়া সজাগতা শিবিৰ আৰু স্বাস্থ্য শিবিৰ এটা আয়োজন কৰা হৈছিলে চ' ইয়াত আমি প্ৰায় সেই 35-40 জনগৰাকীমান প্ৰসূতি আমি ইয়াত পৰীক্ষা কৰা হ'ল তাৰ আমাৰ মেইন উদ্দেশ্য এটা আছিলে যে ইয়াৰ পৰা আমি কেনেকৈ মানে হাই ৰিস্ক প্ৰেগনেঞ্চি যোনখিনি সেইখিনি অলপ উলিয়াব পাৰোঁ বা তেনেকৈ ইয়াত তাতে দেখাব আমাৰ মেইন উদ্দেশ্যটো সেইটোৱে হাই ৰিস্ক প্ৰেগনেঞ্চিবিলাক যিহেতু আমি উলিয়াই পেলাই তাৰ সেইমতে আমি মেনেজ কৰিব পাৰোঁ তাকে আমি তাৰ পৰা কেইবাজনো হাই ৰিস্ক প্ৰেগনেঞ্চি আমি উলিয়াইছোঁ আৰু সেইভাৱে আমি মেনেজ কৰিছোঁ আৰু ইয়াত প্ৰায় 200তকৈ অধিক লোকক স্বাস্থ্য পৰীক্ষা কৰি ঔষধ যোগান ধৰা হয় অনুপম বৰাৰ ৰিপৰ্ট নিউজ নাও